প্রিয় ছাত্র ছাত্রী সকল, আমি 3.6 অনুশীলনী করে আসলো। আমি ওয়ানর কোয়েশন, ওয়ানর কেটা আসলে 8টা কোয়েশন আমি সমাধান আগবাইছিল প্রথম ভিডিওত। এটা তোমালকর কোয়েশন 2 টু হাতত লৈছো, 2 তোমালকর 3টা কোয়েশন আছে, তোমালক এই ভিডিওত এই 3টা কোয়েশনের সমাধান আগবহা হবো। এটা আমার কোয়েশন 2 এর 1 নম্বরটো হাতত লৈছো আর পহি দিছো তোমালকে শুনা। এটা তো কৈছে যে তলর একটা সমীকরণ জোরক সূত্রবদ্ধ করা আর সমাধান উলিওয়া। একত কৈছে যে ঋতুয়ে 2 ঘণ্টাত ভটিয়নি সোঁতত 20 কিলোমিটার নাও বাব পারে আর 2 ঘণ্টাত উজনি সোঁতত 4 কিলোমিটার যাব পারে। তেও স্থির পানীত নাওয়ার দুটি আর সোঁতর দুটি উলিওয়া। এটা তোমালকে কৈ দিছে যে নাওয়ার দুটি আর সোঁতর দুটি সেই দুটা তোমালকে ধরে লোক লাগবে। তোমালকে এটা কথা জানা, যেতিয়া পানীত নাও এখন চলে বা গৈ থাকে বা পানিটো সদায় ওখৰপৰা চাপৰলৈ বয়, এতিয়া ধৰা এইপিনে পানী গৈ আছে, নাওখনো ধৰা সেইপিনেই গৈ আছে, নাওখনো তোমালোকৰ সেইপিনেই গৈ আছে, নাওখনো তোমালোকৰ সেইপিনেই গৈ আছে, সেইটো ডিৰেকশ্যনতে। এতিয়া পানীয়ে নাওখনক কি কৰিব, এটা হেঁচা দিব। গতিকে নাওখন এটা স্পীডত গৈছে, পানীয়ে এটা এক্সট্ৰা হেঁচা দিব, দুইটা হেঁচাৰ কবত বলত নাওখনৰ স্পীডটো অলপ বাঢ়ি যাব। যদি নাওখন পানী এইফালে গৈ আছে, আকৌ ওলোটা দিশত তোমালোকৰ নাওখন আহে, ওলোটা দিশত যদি নাওখন আহে কি হ'ব, পানীৰ বিপৰীত বেগৰ কাৰণে নাওখনৰ স্পীডটো কি হৈ যাব, কমি যাব। ইয়াত তোমালোকে সেইটোকে কি বুলি কয়, পানীৰ সোঁতত যোৱাটো হ'ল ভটিয়নি বেগ, আৰু পানীৰ বিপৰীত পানী যিফালে যায় তাৰ ওলোটা দিশত অহাটো কি কয়, উজনি বেগ। এতিয়া উজনি বেগত আহিলে নাওবিলাকৰ স্পীডটো কি হৈ যায়, কমি যায়। তেনেহ'লে আমি এই নিয়মটো এতিয়া ব্যৱহাৰ কৰিব লাগিব উজনি বেগ আৰু ভটিয়নি বেগৰ। এতিয়া মই প্ৰথম তোমালোকৰ কাৰণে লিখিছোঁ, ধৰা হ'ল কি লিখিম, স্থিৰ পানীত কি লিখিম, নাৱৰ দুটি কিমান হ'ব, 1 কিলোমিটাৰ প্ৰতি ঘণ্টা, কে এম লিখিছোঁ কিলোমিটাৰ, অসমীয়াত লিখিলেও হ'ব কিমি বুলি লিখিবা, প্ৰতি ঘণ্টা, 1 ঘণ্টাত 1 কিলোমিটাৰ প্ৰতি ঘণ্টা স্থিৰ পানী নাৱৰ দুটি। তাৰপিছত তোমালোকৰ কি দিয়া আছে, সোঁতৰ দুটি, সোঁতেও এটা নিৰ্দিষ্ট স্পীডত যাব, সোঁতৰ দুটি তোমালোকৰ কি দিয়া আছে, 1 কিলোমিটাৰ, সেইটো আমি ধৰি ল'ব লাগিব, দুটা চালকৰ ৰৈখিক সমীকৰণ। এতিয়া তোমালোকে চোৱা, তোমালোকে এটা কথা জানা যে টাইম কেনেকৈ উলিয়ায়, টাইম তাৰমানে সময় উলিয়াবলৈ হ'লে আমাক কি লাগিব, দূৰত্বক কিহে হৰণ কৰিব লাগিব, বেগ, বেগ বা দুটি একেটাই, এই কথাটো তোমালোকৰ ইয়াত দৰকাৰ হ'ব। সময় কেনেকৈ নিৰ্ণয় কৰিব পাৰি, দূৰত্বক বেগেৰে হৰণ কৰিব লাগিব। এতিয়া তোমালোকে চোৱা, প্ৰথমতে দিয়া আছে 2 ঘণ্টাত ভটিয়নি সোঁতত, এতিয়া ভটিয়নি সোঁতত নাৱৰ বেগ কিমান হ'ব, ভটিয়নি সোঁত মানে পানী যিফালে গৈছে নাওখনো সেইফালে গৈছে, গতিকে দুইটাৰে বেগটো কি হ'ব, যোগ হ'ব, নাৱৰ আৰু সোঁতৰ বেগ তোমালোকৰ দুইটা যোগ হ'ব, এক্স প্লাছ ৱাই কিলোমিটাৰ প্ৰতি ঘণ্টা। আকৌ উজনি সোঁতত নাৱৰ বেগ কিমান হ'ব, নাৱৰ বেগটো সদায় বেছি বুলি ধৰা হয়, মেচিনজাতীয় বস্তুৰ বেগবোৰ সদায় বেছি, এক্স মাইনাছ ৱাই কিলোমিটাৰ প্ৰতি ঘণ্টা, এইটো তোমালোকে বনাই ল'বা। প্ৰথম কথা, যেতিয়া ভটিয়নি বেগত হ'ব, যেতিয়া যিফালে পানী যায় সেইফালে নাওখন গ'লে কি হয়, দুইটা বেগ যোগ হ'ব, আৰু যদি ওলোটা দিশত আহে, পানী যিফালে যায় নাওটা বেগ দিশত আহে, তেতিয়া বেগটো নাৱৰ বেগৰ পৰা কি কৰিবা, বিয়োগ কৰিবা, এক্স মাইনাছ ৱাই কিলোমিটাৰ প্ৰতি ঘণ্টা। এতিয়া প্ৰশ্নমতে তোমালোকে চোৱা, তোমালোকক এই কথাটো মই দি থৈছোঁ কাষতে যে সময় আমি কেনেকৈ উলিয়াম, দূৰত্বক বেগেৰে হৰণ কৰিম। এতিয়া দূৰত্ব কিমান গ'ল, নাওখনে প্ৰথমতে 20 কিলোমিটাৰ গৈছিলে, কিহত গৈছে, যে ভটিয়নি সোঁতত গৈছে, ভটিয়নি সোঁত কোনটো, এইটো এক্স প্লাছ ৱাই, তাৰমানে দূৰত্ব 20 কিলোমিটাৰ, বেগ বা দ্ৰুতি একেটা বুলিয়ে কৈছোঁ, হা কিমান পাইছোঁ, বেগটো তোমালোকৰ এক্স প্লাছ ৱাই তলত পাতিছা। সময় উলিয়াব লাগে, সময় তোমালোকৰ কিমান দিয়া আছে, অংকটোত 2 ঘণ্টা, এইটো তোমালোকে এটা সমীকৰণ পাই গ'লা। ইয়াত লগত 1টা আছে, বৰ্জ্য পূৰণ মাৰা,
টু ইনটু এক্স প্লাছ ৱাই ইকুৱেল টু কিমান হ'ব বিছে গুণা বিছ দুইটোৰে হন কৰি পেলাই সমীকৰণটো কি কৰিবা দুয়ে বিছক হন কৰিলে কিমান পাবা দহ পাবা এইটো এটা সমীকৰণ আৰু নেক্সট আৰু এটা সমীকৰণ লাগিব এক্স আৰু ৱাই ধৰিছোঁ যেতিয়া তাৰপৰা কৈছে শুনা এইবাৰ দুই ঘণ্টাত উজনি সোঁতত চাৰি কিলোমিটাৰ যাব পাৰে এতিয়া দূৰত্ব তোমালোকৰ কাৰণে চাৰি কিলোমিটাৰ এইটো দূৰত্ব চাৰি কিলোমিটাৰ এতিয়া তোমালোকৰ দিছে উজনি সোঁতত উজনি সোঁতত তোমালোকৰ এইটো আছে বেগ এক্স মাইনাছ ৱাই কেইঘণ্টা লাগে তেতিয়াও তোমালোকৰ দুই ঘণ্টাই লাগে এতিয়া টু ইনটু এক্স মাইনাছ ৱাই ইকুৱেল টু কিমান হ'ব ইয়াৰ লগত এক এটা আছে না চাৰি এগুণে চাৰি গতিকে এক্স মাইনাছ ৱাই ইকুৱেল টু কিমান হ'ব দুয়ে এক্স চাৰি ঘন কৰিবলৈ হ'লে আপুনি কি পাবা দুই পাবা এই এক আৰু দুই সমীকৰণ তোমালোকে পালা এই সমীকৰণ দুটা এতিয়া তোমালোকে সমাধান কৰি দিব পাৰিলেই তোমালোকে কাৰ কাৰ বেগ পাবা স্থিৰ পানীত নাৱৰ দুটি আৰু সোঁতৰ দুটি পাবা ঠিক আছে তেনেহ'লে মই এইখিনি মোহাৰি লৈ সমীকৰণ দুটা আমি এতিয়া কি কৰিম চাই লওঁ যে সমীকৰণ দুটা এটাত আছে এক্স প্লাছ ৱাই এটাত এক্স মাইনাছ ৱাই দেখা দেখি তোমালোকৰ প্লাছ ৱাই মাইনাছ ৱাই দেখা পাইছাই গতিকে সমীকৰণ দুটা যোগ কৰি দিয়াটোৱে ভাল হ'ব তেতিয়া ৱাই ৱাই কটা যাব এতিয়া ৱান প্লাছ টু ইমপ্লাই চমুকৈ লিখিছোঁ প্ৰতীকৰ সহায়েৰে ওৱান প্লাছ টু মানে সমীকৰণ একৰ লগত দুই যোগ কৰিছোঁ বাওঁৱে বাওঁৱে যোগ সোঁৱে সোঁৱে যোগ এক্স প্লাছ ৱাই এক্স মাইনাছ ৱাই টেন প্লাছ টু এইপিনে তোমালোকে ৱাই ৱাই কাটি দিব পাৰিলা টুৱাইচ এক্স ইকুৱেল টু টুৱেল্ভ এক্স ইকুৱেল টু তোমালোকে দুয়ে বাৰ ঘন কৰি দিবা কিমান পাবা ছয় পাবা গতিকে এক্সৰ মান পাই গ'লা এতিয়া এক্সৰ মান ৱানত বহাই দিয়া এক্সৰ মান যদি ৱানত বহুৱাই দিয়া তেতিয়া ইটোৰ মান পাবা ৱাই মান পাবা যেতিয়া বহুৱাই দিম বুলি ভাবিছা তোমালোকৰ সমীকৰণটো মই লিখিয়ে থোৱা আছিলে এক্স প্লাছ ৱাই ইকুৱেল টু টেন গতিকে এক্স বুলি পাইছা নহয় ছিক্স প্লাছ ৱাই ইকুৱেল টু টেন হ'ব এইটো তোমালোকে দেখিছা নহয় এক্স এক্স তথাপি তোমালোকৰ কি আহিছে ছিক্স আহিছে এতিয়া তোমালোকৰ মই এইটো এতিয়া ওলাইয়ে গ'ল আৰু ক'ত বুঢ়াইছোঁ সেইটো স্পষ্টকৈ লিখা থাকিব গতিকে ৱান সমীকৰণটো চাই ল'বা ৱাই ইকুৱেল টু হ'ব টেন মাইনাছ ছিক্স কিমান হ'লগৈ বাৰু ৱাই ইকুৱেল টু ফ'ৰ এতিয়া এক্স ৱাই বুলি তোমালোকে ধৰি থোৱা আছিলে নহয় কি বুলি ধৰিছিলা এইটো স্থিৰ পানীত নাৱৰ দুটি এতিয়া ধৰা হ'ল শব্দটো নালাগে আৰু লিখিব এতিয়া তোমালোকে লিখিব লাগিব স্থিৰ পানীত নাৱৰ কি হ'ব দুটি তাৰমানে সেইটো এক্স বুলি ধৰিছিলা তাৰমানে ছিক্স কিলোমিটাৰ প্ৰতি ঘণ্টা আৰু সোঁতৰ দুটি সোঁতৰ দুটি কি আছিলে ৱাই ৱাইটো তোমালোকৰ কাৰণে কিমান হ'ব ফ'ৰ কিলোমিটাৰ প্ৰতি ঘণ্টা এই দুটাই হ'ল তোমালোকৰ আনচাৰ গতিকে সমাধান তোমালোকে দুই একটো পালা এতিয়া আমি দুই নম্বৰটো কৰোঁ কুৱেশ্যন টুটো মই পঢ়িছোঁ দুজনী মহিলা আৰু পাঁচজন পুৰুষে একেলগে চাৰিদিনত কাপোৰত ডিজাইন কৰা কাম এটা কৰে এই কামটো তিনিজনী মহিলা আৰু ছজন পুৰুষে তিনিদিনত শেষ কৰে এজনী মহিলাই অকলে কামটো শেষ কৰিবলৈ কিমান সময় ল'ব আৰু এজন পুৰুষে অকলে কামটো কিমান সময়ত ল'ব বেলেগে বেলেগে আমাৰ উলিয়াই দিব লাগে ইয়াৰ কাৰণে তোমালোকে ধৰি লোৱা মহিলাৰ কথাটো যিহেতু আগতে দিছে গতিকে ধৰা হ'ল এজনী মহিলাই কামটো ডিজাইন কৰা কামটো মানে আৰু অকল কামটো বুলি লিখিছোঁ এজনী মহিলাই কামটো সম্পূৰ্ণ কৰে কিমান দিনত কৰে এক্স দিনত কৰে এইটো তোমালোকে লিখি ল'বা আকৌ এজন পুৰুষে একেটা কামকে কিমান দিনত কৰে ৱাই দিনত কৰে লগ লাগি কৰিলে আকৌ সোনকালে হৈ যাব নহয়নে বাৰু গতিকে এজনী মহিলাই মহিলাই একদিনত কৰে এদিনত কিমান কৰিব একদিনত কৰে যিটো কাম আছিলে এক্স দিনৰ সেইটো তেওঁ এক্স দিনতহে শেষ কৰিবগৈ ধৰি লওক কোনোবা এটা কাম ধৰি লওক কোনোবা এজন মানুহে পাঁচ দিনত কৰে পাঁচ দিনত তেওঁ কামটো শেষ কৰে তেওঁ এদিন কৰিছিলে তেওঁ কিমান হ'ব পাঁচ ভাগৰ এক তাৰমানে ওৱান বাই ফাইভ আকৌ যদি দুদিন কৰে পাঁচ ভাগৰ দুভাগ তিনিদিন কৰে পাঁচ ভাগৰ তিনিভাগ এনেকৈ গৈ পাঁচ ভাগৰ পাঁচ ভাগ হ'লে কামটো তোমাৰ এভাগ সম্পূৰ্ণ হৈ যাবগৈ গতিকে এইটো ওৱান বাই এক্স অংশ কৰিব এদিনত কামটো এজন পুৰুষে একদিনত কিমান কৰে নট কৰে ওৱান বাই ৱাই অংশ
এটা আমি সমীকরণ গঠন করে দিও প্রশ্নমতে। তো তোমালে চা দুজনী মহিলায় কিমান করব, এজনী মহিলায় করে ওয়ান বাই এক্স, দুজনী মহিলায় করব টু বাই এক্স, তারপর দিছে পাঁচজন পুরুষ, গতি এজন পুরুষে ওয়ান বাই ওয়াই, পাঁচজন পুরুষে ফাইভ বাই ওয়াই, একলগে করে যোগ করেছো আর বলে দিছে নয় চারি নট করে তার মানে চারি ভাগর এক। তারপর এই তোমালে সমীকরণ এক দি থা আর নেক্সট সমীকরণ তোমালোর কি হব তিনজনী মহিলা, গতি থ্রি বাই এক্স, তারপর আছে ছজন পুরুষ সিক্স বাই ওয়াই, কেদিন সম্পূর্ণ করে তিনদিন, গতি এদিন করলে কি হব তিন ভাগর এক অংশ। তোমালে সমীকরণকিটা বনায় ল'লা, ইয়ারপা তোমালে ইউ আর ভি মানটো ধরে লব লাগিব। ইয়ারপা ধরা হল এক্স ওয়ান বাই এক্স ইকুয়াল টু ইউ ধরা, ওয়ান বাই ওয়াই ইকুয়াল টু ভি ধরা। তো সমীকরণ দুটা কি রূপ হবকে চা, এই হব কি হব টু ইউ হব, এই হব ফাইভ ভি ইকুয়াল টু ওয়ান বাই ফোর, বজগুণন মারা এইট ইউ, পাঁচ চারি গুণ কি হব বিশ ভি ইকুয়াল টু ওয়ান। এই সমীকরণ তোমালে এক দিয়া। তারপর নেক্সট আর সমীকরণটা এই বহাব লাগবে নয় থ্রি ইউ সিক্স ভি ইকুয়াল টু ওয়ান বাই থ্রি, বজগুণন মারা তিন তিন গুণ ন নাইন ইউ, ছয় তিন গুণ ওঠর ভি, এই কি হব এক। তোমালোকৰ সমীকরণ এক আর দুই পালা। এই সমীকরণ দুটা পয়ার পিছত তোমালোকে সেই সমীকরণ দুটা সমাধান করে ইউ বা ভির মান এটা উলিয়াই লব লাগিব। তারপর আকো এক্স মান উলিয়াবকে লাগিব, কাম আছে যথেষ্ট, অঙ্কটা দীঘল হব। তোমালোকে ওয়ানৰ পৰা বা টুৰ পৰা ইউ বা ভির মান এটা উলিয়াই লওঁ। ওয়ানৰ পৰা লিখা, ওয়ানৰ পৰা পাওঁ এইট ইউ, এইট ইউ বুলি লিখা, ইয়ার মানটো কিমান হব টুয়েন্টি টু ইফালে গৈ যাব, ওয়ান মাইনাস টুয়েন্টি ভি, ইউ মান হব ওয়ান মাইনাস টুয়েন্টি ভি বাই এইট। এই তোমালোকৰ সমীকরণ কি হবগে তিনি হবগে, এই আমার সমীকরণ তিনি। তোমালোকৰ আগত হেৰি দিছিলা এক দুই দিছিলা, এই তোমালোকৰ এই তিনি দিব লাগিব, এই চারি দিব লাগিব। গতি এই তোমালোকে কোপা পালো বলে লিখিলা, এইটিও লিখিছা নহয়, এই সমীকরণ থ্রির পৰা হব। আগত তোমালোকে সমীকরণ এক দুই দি লৈছিলা, এটা এই থ্রির মান, থ্রির মান মানে ইউর মান, ইউর মান কত বহাবগে চারিত বহাই দিয়াত, তিনির পৰা যেহেতু তোমালোকে তিনির পৰা বনোৱা সমীকরণটো চারি এটা পাঁচ হব তোমালোকৰ, গতি পাঁচ সমীকরণলৈকে পাই গলা। গতি পাঁচ নম্বর সমীকরণে ইউর মান আছে, ইউর মান তোমালোকে কত বহাবগে লাগিব, থ্রির পৰা পাঁচ বনিছে চারিত বহাই দিবগে লাগিব, ইউ মান ফোরত বহুয়াই পাও। এতিয়া খুব সাবধানে লক্ষ্য করে থাকিবা, মই বাকিখিনি মহাই দিছো নলগাখিনি। তোমালোকৰ ফোর সমীকরণ কোনটো আছিলে, এইটো নাইন ইউ, নাইন ইউ, নাইনের লগত ইউ টো পূরণ হব, ইউ মানে কি ওয়ান মাইনাস টুয়েন্টি ভি বাই এইট, লগত আছে এইটিন ভি ইকুয়াল টু ওয়ান। এটা তোমালোকৰ সমীকরণ কত বহা লাগে, চারিত বহালা। এতিয়া তোমালোকৰ কি কাম আছে, এটা সরল করা কামটো জড়িত হয়ে আছে, ব্রেকেটটো খুলিব কারণে নাইনটো পূরণ করে দিয়া, নাইন হব ন দুগুণ ওঠর এশ আশি ভি, এপিনে এইটিন ভি তোমালোকৰ আছে। তারপর আকো লসাগু এটা লৈ দিয়াচোন, এইট নাইন মাইনাস ওয়ান এইটি ভি, এটি কি আঠ ওঠর কি হব, আঠ আঠ গুণ চৌষষ্ঠি চারি করলে ছয়, আঠে গুণ আছে চৌধ, এশ চৌরাল্লিশ ভি হব ওয়ান। তাৰপিছত নাইন এটি কি হব মাইনাসত আহিব, এশ আশি পৰা এশ চৌরাল্লিশ বিয়োগ করলে কি হব, আমি বিয়োগ করে চাওঁচোন, এশ চৌরাল্লিশ কি হব, দহ চারি গল ছয়, সাত চারি গল তিন, মাইনাস থার্টি সিক্স ভি ইকুয়াল টু এইট হব, আঠে গুণে আঠ, মাইনাস থার্টি সিক্স ভি ইকুয়াল টু এইট মাইনাস নাইন হব, মাইনাস থার্টি সিক্স ভি ইকুয়াল টু মাইনাস ওয়ান, উভয় ফালে মাইনাস ইনটু কাটি দিয়া, ভি ইকুয়াল কি হব ওয়ান বাই থার্টি সিক্স ভি মান তোমালোকে পালাগে। এটা ভি মান পোৱাৰ পিছত তোমালোকৰ কাৰ মান লাগিব, ইউৰ মান লাগিব, তাই ভি মান পাতি দিবগৈ লাগিব এইয়া সমীকৰণ ফাইভত। এতিয়া তোমালোকে আৰু এটা কাম আছে, এটা আমি ওপৰত লিখি লওঁ, তোমালোকে তলে তলে কৰি গৈ থাকিবা, ভিৰ মান ফাইভত বহুৱাই পাওঁ, ভিৰ মান ফাইভত বহুৱাই পাওঁ। এতিয়া ভিৰ মান তোমালোকে
ফাইভত বহুৱাই এতিয়া এইটো মই যিহেতু পাতিয়ে থৈছোঁ আগৰ পৰা সুবিধাই হৈছে ওৱান মাইনাছ টুৱেণ্টি ইনটু ভি মান কিমান এইটো ওৱান বাই থাৰ্টি ছিক্স তলত কিমান থাকিব এইট গতিকে এইফালে মই লিখি থৈছোঁ ভি মানে আমি কিমান পালোঁ ওৱান বাই থাৰ্টি ছিক্স পাছত আমাক দৰকাৰ হ'ব তলত এইট থাকিলে কটাকটি কৰি ল'ব পাৰিলে ভাল হ'ব চাৰি পাঁচ গুণ বিছ চাৰি ন গুণ ছয়ত্ৰিছ তাৰমানে ওৱান মাইনাছ কিমান হ'ব ফাইভ বাই নাইন হ'ব এতিয়া ওপৰত কিমান হ'ব ন এগুণে ন নৰ পাঁচ গুণ চাৰি এটা বস্তুৰ পৰা ন ভাগৰ পাঁচ ভাগ খাইলে ন ভাগৰ চাৰি ভাগ থাকিব তেনেকৈ বুলি ভাবা ইয়াৰ তলত ওৱান টা আছে গতিকে আমি অকণমান সৰল কৰোঁতে সাৱধান হ'বা এইবোৰ লুটি খাই যাব নহয় তলৰ ভগ্নাংশটো এইটো কি আছে এইট বাই ওৱান এইটো ওৱান বাই কি হ'ব এইট হ'ব এতিয়া চাৰি আঠকে পৰা যাব দুবাৰ ন দুগুণ কিমান হ'ব ওঠৰ ওঠৰ ভাগৰ এক সেইটো কাৰ মান ইউৰ মান এতিয়া তোমালোকক কি উলিয়াই দিব লাগে তোমালোকে ইউ মানো পাই গ'লা ওৱান বাই এইটিন এতিয়া তোমালোকে যিহেতু ইউ ভি মান উলিয়াই থ'লে নহ'ব এক্সৰ মান উলিয়াব লাগিব এক্স আৰু ৱাই মান এক্স আৰু ৱাই মান পোৱা মানেই সমাধানটো পাই গ'লা যিহেতু ওৱান বাই এক্সক তোমালোকে কি বুলি ধৰিছিলা ইউ আৰু ওৱান বাই ৱাই কি বুলি ধৰিছিলা ভি এতিয়া ওৱান বাই এক্সটো থাকিলেই ইউৰ মানটো এইটো তাৰপৰা গুচি আহিলে ওৱান বাই এইটিন বৰযুগুণত মাৰা এইটিনে গুণে এইটিন এক্স এগুণে এক্স এতিয়া এক্স ইকুৱেল টু এইটিন আকৌ ওৱান বাই ৱাই ইকুৱেল টু ওৱান বাই থাৰ্টি ছিক্স বৰযুগুণত মাৰা ৱাই এগুণে ৱাই ছয়ত্ৰিছ এগুণে ছয়ত্ৰিছ গতিকে ওঠৰটো কৰা আছিলে মহিলাই এতিয়া এগৰাকী মহিলাই যিটো ডিজাইনৰ কাম কৰে মানে কৰি মহিলাই কামটো সম্পূৰ্ণ কৰে কিমান দিনত কৰে ওঠৰ দিনত কৰে আৰু এজন পুৰুষে কামটো সম্পূৰ্ণ কৰে কেইদিনত ছয়ত্ৰিছ দিনত তাৰমানে মহিলাসকল কামত পাকৈত এইটো দুইটাই তোমালোকৰ লগ লাগি আনচাৰটো হ'ব গতিকে প্ৰশ্ন দুই নম্বৰ দুইটো সম্পূৰ্ণ হ'ল এতিয়া আমি অন্তিম প্ৰশ্নত ঠিলে আগবাঢ়িছোঁ তিনি নম্বৰ প্ৰশ্নটো মই পঢ়িছোঁ গীতুৱে তেওঁ ঘৰলৈ 300 কিলোমিটাৰ পথৰ এক অংশ ৰেলগাড়ীৰে আৰু এক অংশ বাছেৰে ভ্ৰমণ কৰে তেওঁ 60 কিলোমিটাৰ ৰেলগাড়ীৰে আৰু বাকীখিনি বাছেৰে যাওঁতে 4 ঘণ্টা সময় লয় তেওঁক 10 মিনিট বেছি লাগে যদি তেওঁ 100 কিলোমিটাৰ ৰেলগাড়ীৰে আৰু বাকীখিনি বাছেৰে যায় ৰেলগাড়ী দুটি আৰু বাছৰ দুটি কিমান বেলেগে বেলেগে উলিওৱা এতিয়া মই তোমালোকৰ এনে লিখি ল'লোঁ যে ৰেলগাড়ীখনৰ দ্ৰুতি মানে স্পীডটো 1 কিলোমিটাৰ প্ৰতি ঘণ্টা বাছখনৰ দ্ৰুতি 1 কিলোমিটাৰ প্ৰতি ঘণ্টা মানে 1 ঘণ্টাত 1 কিলোমিটাৰ যায় 1 ঘণ্টাত 1 কিলোমিটাৰ যায় ৰেল আৰু বাছ এতিয়া তোমালোকৰ কি হ'ব এতিয়া মই চোৱা দ্ৰুতি অংকবিলাকত তোমালোকৰ এইটো কথা সদায় দৰকাৰী কথা এচ ইকুৱেল টু ভি টি হয়নে বাৰু টাইম কেনেকৈ উলিয়াই টাইম উলিয়াবলৈ হ'লে দূৰত্ব বাই কি হ'ব সময় আমি কেনেকৈ পাওঁ সময় হ'ব দূৰত্ব দূৰত্বক আমি কিহে অহন কৰিব লাগিব বেগ বেগক আমি ইয়াত কি অৰ্থত ব্যৱহাৰ কৰোঁ দ্ৰুতি বুলিও কওঁ গতিকে দ্ৰুতি বেগ একেটা অৰ্থতে ব্যৱহাৰ হ'ব তোমালোকে এই ফৰ্মুলাটোৰ জৰিয়তে কামখিনি কৰিব লাগিব এতিয়া প্ৰশ্নমতে মই সমীকৰণ বনাই পেলাওঁ তোমালোকে চোৱা গীতুৱে 300 কিলোমিটাৰ পথৰ এক অংশ পূৰা 300 কিলোমিটাৰ নাযায় ৰেলগাড়ীয়ে এক অংশ বাছেৰে যায় তেওঁ 60 কিলোমিটাৰ ৰেলগাড়ীয়ে যায় এতিয়া 60 কিলোমিটাৰ যাবলৈ হ'লে দূৰত্ব কিমান যায় 60 কিলোমিটাৰ যায় ৰেলগাড়ীৰ বেগ কিমান আছিলে কৈছে নহয় দূৰত্বৰ তলত বেগ বহিব গতিকে তেওঁ ৰেলগাড়ীয়ে 60 কিলোমিটাৰ যায় দূৰত্বটো পাই গ'লা বেগ ৰেলগাড়ীয়ে যোৱা কিমান আছিলে এক্স আছিলে তাৰপিছত 300 কিলোমিটাৰৰে 60 কিলোমিটাৰ ৰেলগাড়ীয়ে গ'লেই বাকীখিনি কি থাকিলে বাছেৰে যাব চাগে গতিকে বাকীখিনি বাছেৰে যায় তাৰমানে কিমান হ'ব 240/y গতিকে কিমান হ'ব দূৰত্ব বাই বেগ দুইখিনি সময় লগ লাগিলে কেইঘণ্টা বুলি কৈছে তোমালোকৰ 4 ঘণ্টা লাগে গতিকে 4 ঘণ্টা এইটো তোমালোকৰ সমীকৰণ 1 দি দিয়া নেক্সট সমীকৰণটো তোমালোকে চোৱা তেওঁক 10 মিনিট বেছি লাগে যদি তেওঁ 100 কিলোমিটাৰ ৰেলগাড়ীয়ে 100 কিলোমিটাৰ যায় 100/x 100 কিলোমিটাৰ গ'লে আৰু বাকী 300 কিলোমিটাৰ যদি 100 কিলোমিটাৰ ট্ৰেইনে গ'লে বাকী বাছলৈ থাকিলে কিমান হ'ব 200 কিলোমিটাৰ
200 বাছৰ কাৰণে আকৌ স্পীডটো ওৱাই নহয় 200 বাই ওৱাই এটা তোমালোকৰ এইখনতে এটা কথা কৈছে চোৱাচোন আগতকৈ 10 মিনিট বেছি লাগে আগতেনো কিমান ঘণ্টা লাগিছিলে আগতে 4 ঘণ্টা লাগিছিলে এটা 10 মিনিট বেছিকৈ তোমালোকৰ প্লাছ হৈ গ'ল এটা 4 ঘণ্টা থাকিলে আৰু মিনিটটো ঘণ্টা লৈনিলে কিমান হ'ব 60 এ হন কব লাগিব কিমান হ'ব 00 4 সমস্ত স্বভাগৰ 1 6 4 গুণ 24 একে 25 ঘণ্টা হ'ব এটা তোমালোকৰ এটো সময় হ'ব স্বভাগৰ 25 সমীকৰণ 2 এই কেলকুলেশ্যনটো তোমালোকে কাষত চাই ল'বা আগতকৈ 10 মিনিট বেছি লাগে আগতেনো কিমান আছিল আগতে যাওঁতে 4 ঘণ্টা লাগিছিলে বাছ আউট এনে একেলগে যাওঁতে এটা 10 মিনিট বেছি লাগিলে মানে যোগ 10 মিনিট 4 ঘণ্টা 10 মিনিট এটা 4 ঘণ্টাটো 4 হিচাপে আছে এইটো আকৌ মিনিটত আছে নহয় আকৌ এক তুমি ঘণ্টালৈ লৈ যোৱা তেতিয়া তোমালোকৰ কি হৈ যাব 60 এখন ক'ব লাগিব 60 মিনিটত 1 ঘণ্টা 00 কাটি দিয়া স্বভাগৰ 1 4 যোগ স্বভাগৰ 1 এইটো মিশ্ৰ ভগ্নাংশ 4 সমস্ত স্বভাগৰ 1 এতিয়া 6 ছেকেণ্ড 24 একে 25 স্বভাগৰ 25 এটা তোমালোকে যিহেতু হৰত ইউ ভি আছে এক্স ৱাই আছে গতিকে ইউ ভি পদ্ধতিয়ে ধৰা হ'ল 1 বাই এক্স ইকুৱেল টু ইউ আৰু 1 বাই ৱাই ইকুৱেল টু ভি এতিয়া সমীকৰণ দুটা কি হ'বগৈ সমীকৰণ দুটা হ'ল তোমালোকে চোৱা সমীকৰণ দুটা আমি এতিয়া কি পাতিম সমীকৰণ দুটা আমাৰ কি হ'লগৈ চাই লোৱা ৰূপটো কি হ'বগৈ এতিয়া 60টো 60 হিচাপে থাকিব আকৌ লগত ইউ আহিব 240 ভি হ'ব এইটো 240 ইনটু 1 বাই ৱাই মানে সেইকাৰণে এইটো এনেকৈ লিখিছোঁ এইফালে 4 হ'ব আৰু তোমালোকৰ নেক্সট সমীকৰণটো কিমান হ'ব 100 ইউ 200 ভি ইকুৱেল টু 25 বাই 6 এইকেইটা তোমালোকৰ সমীকৰণ হ'লগৈ এতিয়া এইকেইটা আমি কি কৰিম বাৰু এইকেইটা আমি সৰল কৰিবৰ কাৰণে কাম কিছু কৰিব পাৰোঁ বা কি হবাই পূৰণ কৰি ল'লে হ'ব নেকি তোমালোকৰ চাই লোৱা বাৰু মই এইখিনি অলপ মোহাৰি লৈছোঁ মই ওপৰত সমীকৰণকেইটা মোহাৰি লৈছোঁ সমীকৰণ দুটা এইকেইটা হ'ল এতিয়া এইটো তোমালোকৰ যদি সমীকৰণ 3 দিয়া এইটো তোমালোকে 4 দিব পাৰা এতিয়া 3ৰ পৰা তোমালোকে কি পাবা বাৰু ইয়াক চবকে 4 এখন কৰি দিয়াচোন 4 এখন যাবনে যাব 4 এখন কৰিলে এইটো 4 15 60 এইটো 15 ইউ হ'ব 4 এখন কৰিলে 4 6 60 হ'ব 16 ভি ইকুৱেল 4 4 এখন কৰিলে কিমান হ'ব 1 হ'ব নেক্সটটোক তুমি 25ৰে হন কৰি দিয়া 25ৰে হন কৰিলে কিমান হ'ব 4 25 100 4 ইউ 4ৰে হন কৰিলে কিমান হ'ব 4 5 50 ভি তাৰপিছত এইটো 4ৰে হন কৰিলে 25ৰে হন কৰি দিয়া তেতিয়া তোমালোকৰ লাভ হ'ব 25ৰে হন কৰিলে লাভ 25ৰে কৰিলে এইটো কিবা যাব 4 25 100 4 ইউ 25ৰে কৰিলে 8 25 200 8 ভি আৰু 25ৰে কৰিলে হন কৰিলে কিমান 1 বাই 6 থাকিব এতিয়া তোমালোকে এতিয়া সহজ কৰিবৰ কাৰণে সহজটো ইমান হোৱাগৈ নাই 6টো বৰ্জগুণত মাৰি লোৱা 6টো বৰ্জগুণত মাৰি ল'লে তোমালোক কিমান হ'ব এইটো 24 ইউ হ'ব এইটো 8 × 48 ভি হ'ব এইটো 1 হ'বগৈ এইটো তোমালোকৰ 3-4 হৈ আছিলে নহয় এইটো তোমালোকে 5 দি দিয়া এইটো 6 দি দিয়া এই দুটা আমি এতিয়া সমাধান কৰোঁ আমি ইয়াৰ পৰা 5ৰ পৰা পাওঁ 5ৰ পৰা কিবা এটা মান উলিয়াই লোৱা 5ৰ পৰা 15 ইউ ইকুৱেল কিমান হ'ব 1 − 60 ভি ইউ মানটো তোমালোকৰ হ'ব 1 − 60 ভি বাই 15 এইটো তোমালোকৰ সমীকৰণ কিমান হ'বগৈ 7 হ'ব ইউ মানটো তোমালোকে ক'ত বহুৱাই দিয়া 6ত বহুৱাই দিয়া ইউৰ মান 6ত বহুৱাই দিয়া 6ত বহুৱাই কি হ'ব পাওঁ এতিয়া তোমালোকৰ 6টো হ'ব 24 তাৰ লগত ইউ মান এইটো আহিব 1 − 60 ভি বাই 15 তাৰ লগত 48 ভি আছে ইকুৱেল টু 1 এতিয়া তোমালোকে এইটো সৰল কৰিব লাগিব কিবা কটাকটি যায় নেকি
তিনি যাব তিনি আঠ গুণ চৌবিশ তিনি পাঁচ গুণ পোন্ধৰ গতিকে তলত পাঁচ থাকিলে আঠটো পূৰণ কৰি দিয়া আঠ ছয় আঠ গুণ আঠচল্লিছ ফ'ৰ এইটি ভি প্লাছ ফৰ্টি এইট ভি ইকুৱেল টু ওৱান লসাগু এটা লৈ দিয়া এইট মাইনাছ ফৰ্টি এইট ভি পাঁচটো পূৰণ কৰি দিয়াচোন আঠ পাঁচ চল্লিছৰ শূন্য কৰিলে চাৰি পাঁচ চাৰিগুণ বিছে চাৰিয়ে চৌব্বিছ গতিকে দুশ চল্লিছ ভি হ'ব ইকুৱেল টু ওৱান এই কথাখিনিকে আকৌ মই বৰ্জগুণত মাৰি পেলাই ওপৰত সৰল কৰিবৰ কাৰণে পাতোঁগৈ তোমালোকে চাই থাকা এতিয়া আমাক বাকীবোৰ সমীকৰণ এতিয়া দৰকাৰ নাই আমাৰ এই ছেভেনটো দৰকাৰ হ'ব তাত ইউৰ মান বহুৱাবগৈ লাগিব পাবৰ কাৰণে এতিয়া তোমালোকে কি পালা বৰ্জগুণত মাৰিলে হ'ব এইটো এইট মাইনাছ তলে তলে গৈ আছে দেই এতিয়া ফ'ৰ ফ'ৰ এইটিৰ পৰা আমাৰ কিমান যাব টু ফৰ্টি যাব জিৰ' ফ'ৰ মাইনাছ টু ফৰ্টি হ'ব সিফালে কিমান থাকিব পাঁচে এগুণে পাঁচ থাকিব বাকীখিনি মই এতিয়া মোহাৰি পেলালোঁ ইয়াৰ পৰা আমি ভি এইটো ভি মান আছিলে দেই এইটো তোমালোকৰ ভিটো থাকি গৈছে এতিয়া মাইনাছ টু ফৰ্টি ভি ইকুৱেল টু কিমান হ'ব ফাইভ মাইনাছ এইট হ'ব মাইনাছ টু ফৰ্টি ভি ইকুৱেল টু কিমান হ'ব মাইনাছ থ্ৰী দুইফালে কাটি দিয়া ভি মানটো পাবৰ কাৰণে কিমান হ'ব থ্ৰী বাই টু ফৰ্টি তিনি এগুণে তিনি তিনি আঠ গুণ চৌব্বিছ কিমান পালা ওৱান বাই এইটি এতিয়া ভিৰ মানটো এতিয়া ক'ত বহাই দিবা ছেভেনত ভিৰ মান ছেভেনত বহুৱাই দিয়া তেতিয়া ইউ মান পাবা এতিয়া তোমালোকে ছেভেনটো মই মোহাৰি দিছোঁ এইটো ইউ বুলি পাতিয়ে থৈছোঁ নহয় এতিয়া ওৱান মাইনাছ ছিক্সটি ইনটু ভি মান ওৱান বাই এইটি পাতি দিয়া শূন্য এটা কাটি দিব পাৰিবা তলত পোন্ধৰ থাকিলে এতিয়া তোমালোকৰ কি হ'লগৈ তলততো পোন্ধৰ হ'ল এইটো ওৱান মাইনাছ এইটো কি হ'ব ছিক্স বাই এইট হ'ব আৰু কটাকটি কৰিব পাৰিবা বাৰু হ'ব নালাগে দিয়া পাঁচতে কাটিবা এতিয়া আঠে গুণে আন আঠ ছয় গ'ল দুই হ'ব চৰি এইখনত ভুল হৈ গৈছে তোমালোকৰ তলত ফিফটিন থাকিব ইয়াত হ'ব এইট হ'ব আঠে গুণে আন আঠ ছয় গ'ল দুই এতিয়া আঠ ভাগৰ দুই হ'ল এতিয়া তলততো ইয়াত ওৱান এটা আছে গতিকে আমি টু বাই এইট ৰেচিপ্ৰকেল হ'ল এভাগৰ পোন্ধৰটো পোন্ধৰ ভাগৰ এক হ'ব দুই চাৰি গুণ আঠ এইটো কিমান হ'ব ওপৰত ওৱান চাৰি পোন্ধৰ ষাঠি এইটো কাৰ মান পালা তোমালোকে ইউ মান পালা যথেষ্টখিনি তোমালোকে কেলকুলেশ্যন কৰিব লগা হ'ল এতিয়া ভি মান পালা ওৱান বাই এইটি ইউ মান পালা ওৱান বাই ছিক্সটি এতিয়া তোমালোকৰ উত্তৰ আহিছে আৰু এতিয়া চাই থাকা লাষ্ট এক্স ৱাইৰ মানটো এতিয়া উলিয়াই দিব লাগে এতিয়া এক্স ৱাই মান তোমালোকে কেনেকৈ পাবা তোমালোকে যিহেতু ধৰিছিলা ওৱান বাই এক্স ইকুৱেল কি বুলি কৈছিলা ইউ আৰু ওৱান বাই ৱাই কি বুলি ধৰিছিলা ভি এতিয়া ওৱান বাই এক্স ইউ মান পাতি দিয়া ওৱান বাই ছিক্সটি এতিয়া বজ্ৰপূৰ্ণ মাৰিলে কিমান হ'ব এক্স এগুণে এক্স ষাঠি এগুণে ষাঠি এইটো ঠিক তেনেকৈ ভি মান পাতি দিয়া ওৱান বাই এইটি এইটি গুণে এইটি ৱাই গুণে ৱাই ৱাই ইকুৱেল টু এইটি এতিয়া এক্সটো তোমালোকৰ কাৰ আছিলে এক্সটো তোমালোকৰ আছিলে ৰেলগাড়ীৰ দুটি এতিয়া শেষত লিখি দিবাগৈ ৰেলগাড়ীৰ দুটি এক্স তাৰমানে ষাঠি কিলোমিটাৰ প্ৰতি ঘণ্টা তাৰপিছত নেক্সটটো আছিলে তোমাৰ বাছৰ দুটি বাছৰ দুটি হ'ব তোমাৰ কিমান হ'ব ৱাই তাৰমানে এইটি কিলোমিটাৰ পাৰ আৱাৰ এই তোমালোকৰ এই দুটা তোমালোকৰ উত্তৰ হ'ল যে তোমালোকৰ অনুশীলনী সম্পূৰ্ণ হ'ল